দীর্ঘদিন বিরতির অন্তত খুলিল শিক্ষানুষ্ঠান। পঢ়াশালীলৈ আহি উৎফুল্লিত ছাত্ৰ ছাত্ৰী। এক্সাইটেড বেছি, মোবাইলতে গৈছে, অনলাইন ক্লাছ কৰি আছো। বহুত ভাল লাগিছে, একচুৱেলি মানে ঘৰত বন্ধি থাকি গৈছো, একদম কেপচাৰ্ড হৈ গৈছো। বহুত ভাল লাগিছে, ইমান দিনৰ মূৰত কলেজ আহিবলৈ পাই ইমান দিন ঘৰতে আবদ্ধ হৈ আছিলো। ভাল লাগিছে, বহুত দিনৰ মূৰত আজি কলেজত 4-5 মাহ পিছত আহিছো। বহুত দিনৰ মূৰত আজি কলেজত আহি খুবেই ভাল লাগিছে। ছাত্ৰ ছাত্ৰীৰ সমানে উৎফুল্লিত শিক্ষাগুৰু। ভালেই লাগিছে বহুত, আৰু আগৰ দিনবিলাক ঘূৰি অহাৰ আশা কৰিছোঁ। আৰু আমি চৰকাৰৰ এই সিদ্ধান্তক আদৰণি জনাইছোঁ। খুবেই ভাল লাগিছে, কাৰণ এটা পাহাৰ পৰিৱেশ। প্ৰথম কথাটো হ'ল যে এইটো এটা একদম অসম চৰকাৰৰ সাহসী পদক্ষেপ, আৰু এটা খুব পজিটিভ বুলি ক'ব পাৰি। এইটো কোভিড প্ৰট'কলৰ সকলো বিধি মানি ছাত্ৰীসকল আজি বিদ্যালয়লৈ আহিছে, খুব ভাল লাগিছে। যথেষ্ট জীপাল হৈ আছে আজি, আমাৰো আহি বহুত ভাল লাগিছে। বহুত দিনৰ বিৰতিৰ মূৰত আমি আহিছোঁ। বিগত প্ৰায় 4-5 মাহ ধৰি বন্ধ ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ কোভিডৰ জটিল পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছিল এই সিদ্ধান্ত। কিন্তু কোভিড পৰিস্থিতি কিছু উন্নত হোৱাৰ বাবে সোমবাৰৰ পৰা 12 শ্ৰেণী, স্নাতক চূড়ান্ত ষান্মাসিক, স্নাতকোত্তৰ শ্ৰেণী, চূড়ান্ত ষান্মাসিক শ্ৰেণীসমূহ খুলি দিয়াৰ নিৰ্দেশ দিছিল ৰাজ্য চৰকাৰে। অন্যহাতে দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত হেঁপাহৰ পঢ়াশালীলৈ আহি এইদৰে উৎফুল্লিত হৈ পৰিছে শিক্ষাৰ্থীসকল। আজি বহুত ভাল লাগিছে, বহুত দিনৰ মূৰত কলেজ যাব পাইছোগৈ, আৰু এনেকৈ খুলি থাকিব বুলি আশা ৰাখিলোঁ। আজি ভালেই লাগিছে, অফলাইন ক্লাছো হৈছে, আমাৰ বহুত দিনত লগৰ ল'ৰা ছোৱালী আৰু সেইবিলাক পাইছোঁ। উল্লেখ্য যে অনলাইন যোগে পাঠদানৰ ব্যৱস্থা কৰিছিল যদিও তাত থকা আসোঁৱাহসমূহৰ কথা বিৱৰি ক'লে ছাত্ৰ ছাত্ৰীসকলে। অফলাইন বেছি ভাল, কিছু বহুত দিয়ে অনলাইনত, আৰু অফলাইনত টিচাৰৰ লগত বহুত ভালকৈ মিটিং হয়, ইণ্টাৰেকশ্যন হয়, বহুত ভালকৈ হয়। অফলাইন বেছি ভাল, বিকজ অনলাইনটো আমি বেছিকৈ বুজি নাপাওঁ, নেটৱৰ্ক ইছ্যু আৰু কিবা কিবি প্ৰব্লেম থাকে। অনলাইনতো বহুতে ভাল, কিন্তু অফলাইনৰ নিচিনা অনলাইনটো মানে হ'ব নোৱাৰে। ইফালে 18 বছৰৰ শিক্ষাৰ্থীসকলে এপালি হ'লেও ভেকচিন লৈহে বিদ্যালয়লৈ আহিব পাৰিব বুলি নিৰ্দেশনা দিয়াৰ লগতে শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকলক দুপালি ভেকচিন লোৱাটো বাধ্যতামূলক কৰিছিল স্বাস্থ্য বিভাগে। ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগ আৰু হেলথ ডিপাৰ্টমেণ্টৰ পৰা SOP আৰু লগতে ইনষ্ট্ৰাকশ্যন কিছুমান ইছ্যু কৰিছে, আৰু একৰ্ডিংলি আমি আমাৰ ক্লাছসমূহ, বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী, ছেকেণ্ড ইয়াৰ, ডিগ্ৰী ফাইনেল ইয়াৰ ষ্টুডেণ্টছ আৰু PG ফাইনেল ইয়াৰ ষ্টুডেণ্টছৰ ক্লাছবিলাক আমি চলাবৰ কাৰণে প্ৰিপাৰেশ্যন লৈছোঁ। চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া SOP মেইনটেইন কৰি 30 জনকৈ ছাত্ৰ ছাত্ৰী এটা শ্ৰেণীকোঠাত আছে। অচিৰে 9ম আৰু 10ম শ্ৰেণীৰো পাঠদান আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছে চৰকাৰে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।